আৰু ৰঙালী বিহুৰ সকলোকে বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আৰু এবাৰ যোৱা বছৰটো মই পতা নহ'ল যিহেতু লকডাউন আছিলে, আৰু এবাৰ চবেই আৰু উলহ মালহে পাতিব বিচাৰিছে, আৰু মই একেই মানে ফটোশ্বুট কৰিম বিহু আগতেই, সেইকাৰণে ওলাইছোঁ আৰু ৰেডি হৈছোঁ আৰু। চাই যাব আজি ফটোশ্বুট কৰিম, বাই বাই, চাই থাকিব।